এটা নিরুদ্দেশৰ খবৰ। দুমদুমাৰ কৰ্থৈগুৰিৰ পৰা তিনি যুৱক নিৰুদ্দেশ হৈছে। দৰ্জিজান গাঁৱৰ পৰা নিৰুদ্দেশ তিনিজন যুৱক। 22 অক্টোবৰৰ পুৱা 9 বজাৰ পৰা নিৰুদ্দেশ হৈ আছে তিনি যুৱক। নিৰুদ্দিষ্ট কেইজনৰ নাম জনাম। সুৰজ মৰাণ, অসীম মৰাণ আৰু বিচিত্ৰ মৰাণ। নিৰুদ্দিষ্ট সুৰজ মৰাণ, অসীম মৰাণৰ ঘৰ দৰ্জিজান গাঁৱত। নিৰুদ্দিষ্ট বিচিত্ৰ মৰাণৰ কৰ্থৈগুৰি গাঁৱত। নিৰুদ্দিষ্ট কেইজন আলফা স্বাধীনত যোগদান কৰাৰ সন্দেহ কৰিছে এই মুহূৰ্তত। এয়া দুমদুমাৰ কৰ্থৈগুৰিৰ ঘটনা। তিনিজন যুৱক নিৰুদ্দেশ হৈ আছে। দৰ্জিজান গাঁৱৰ পৰা নিৰুদ্দেশ হৈ আছে তিনিজনকৈ যুৱক। 22 অক্টোবৰৰ পুৱা 9 বজাৰ পৰা নিৰুদ্দেশ হৈ আছে এই যুৱক তিনিজন। নিৰুদ্দিষ্ট কেইজন হৈছে সুৰজ মৰাণ, অসীম মৰাণ আৰু বিচিত্ৰ মৰাণ। সুৰজ মৰাণ আৰু অসীম মৰাণৰ ঘৰ দৰ্জিজান গাঁৱত আৰু আনজন বিচিত্ৰ মৰাণ কৰ্থৈগুৰি গাঁৱৰ বাসিন্দা। নিৰুদ্দিষ্ট কেইজন আলফা স্বাধীনত যোগদান কৰাৰ সন্দেহ।